actually bahut busy asilu this past few months because of exams and kibaki collaborations. So I'm finally back to YouTube. Good morning. Bandhanan ka visa ne tumhe? Yes, first month is it. Kya tar visa tumhe? Main to bhi aaya nahi. Okay. ঠিক আছে ফাজিলি তুমি গাড়ি স্যার গাড়ি বানে কি গুড মর্নিং বলেছো ওখানে ফটো উঠাই দিও ওকে সো এটা আমি ট্রাক্টর যাব লইছো ট্রাক্টর এক্সপেরিয়েন্স এটো তেজপুর ব্লক টুর সেকেন্ড পার্ট এন্ড ইয়াতে আমাক লাইক রাতিপুৰ পুরা বাহুমুখী পামখন ফুরাব নিছিল লাইক মর্নিং ট্রাকত এন্ড দ্যাটস আওয়ার এক্সাইটমেন্ট এজ ইউ ক্যান সি কেসা লাগা ইয়াপে আকে আমি এতিয়া গাহৰি চাব আহিছো আই মিন পিগছ ফাৰ্ম কটেজটোৰ নাম হ'ল নহত্ৰ এণ্ড ৰ'ব দেখাই আছোঁ আপোনালোকক আহিছোঁ আমি এতিয়া ব্ৰেকফাষ্ট কৰিব আহিছোঁ এণ্ড ব্ৰেকফাষ্টত ব্ৰেকফাষ্ট দিয়া নাই অ' দিয়া নাই আচ্ছা আচ্ছা ব্ৰেকফাষ্ট লেট হৈছে কাৰণে ফ্ৰুটছ দিছে অ'কে ব্ৰেকফাষ্ট লেট হৈছে কাৰণে ফ্ৰুটছ দিছে চ' ফ্ৰুটছটোত মানে কি আছে পাপায়া আছে বানানা আছে অৰ্গেনিক এণ্ড আমি খাম দিছে খাব কণী লুচি ফেৰ দালি আৰু এইবোৰ হেল্ল' গাইজ চ' আমি এতিয়া ঘৰত যাব লৈছোঁ একচুৱেলি কিন্তু ঘৰত যোৱাৰ আগত আমি পাৰ্ক এখনত সোমাম নিশ্চয় দেখাম পাৰ্কখন কিন্তু তাৰে আগত আমি অলপমান জিৰণি লৈছোঁ এইটো নামঘৰটোত কাষতে হেল্ল' এভৰিৱান চ' মই এতিয়া মানে আমি এতিয়া লাঞ্চ কৰিব আহিছোঁ হেল্ল' এভৰিৱান আমি এতিয়া লাঞ্চ কৰিব আহিছোঁ আৰু লাঞ্চত খাম ভেজ খালি ক'ত খাম সুগন্ধি তেজপুৰ এৰি কিনে আহি গৈছে আপোনালোকক দেখাম বাৰু খাই আছোঁ এক ছেকেণ্ড আমাক খাব দিছে অলৰেডি লাঞ্চ এণ্ড লাঞ্চত দিছে এইবোৰ বস্তু আমাৰ একচুৱেলি পাৰ্কত সোমোৱা কথা আছিল বাৰু বাট বিকজ উই আৰ অলৰেডি ভেৰি লেট চ' উই ৱেণ্ট হোম ডিৰেক্টলি এণ্ড তাতেই আমাৰ দুদিনৰ যোনটো ট্ৰিপটো সমাপ্ত হ'ল উই ৰিয়েলি হেড এ গ্ৰেট টাইম